মৰাণৰ এটি পৰিয়ালৰ ভূমি অবৈধভাৱে দখল। মৰাণৰ অভয়পুৰ বঙালীগাঁৱত এটি পৰিয়ালৰ কেইবাবিঘা ভূমি অবৈধভাৱে দখল কৰাৰ অভিযোগ। পৰিয়ালটোৰ চনুখাৰীয়া, বাকাখাৰীয়া আৰু অনিলখাৰীয়াৰ নামত 14,56,68,69 দাগত প্ৰায় 18 বিঘা ভূমি আছিল, কিন্তু অবৈধভাৱে দখল কৰাৰ ফলত 4 বিঘা 2 লোচা ভূমিহে বাকী আছে। আলী আকবৰ আহমেদ, মমি সোণোৱাল, বিতুপন সোণোৱাল, পাপু ৰয়, কৈলাশ বেৰিয়া আৰু চুটকা আহমেদৰ বিৰুদ্ধে উত্থাপন হৈছে ভূমি বেদখল কৰাৰ অভিযোগ। ইতিমধ্যে এই সন্দৰ্ভত মৰাণ ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়ত অভিযোগ দাখিল কৰা হৈছে যদিও কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই। ইফালে মাটিবাৰী সংক্ৰান্তত আজি দুটা ফৈদৰ মাজত প্ৰচণ্ড মাৰপিটো সংঘটিত হয়। মীনাখাৰীয়া, মীৰাখাৰীয়া আৰু যোগেশ খাৰিয়াক পাপু ৰয় আৰু অমিত খাৰিয়াই মাৰপিট কৰাৰ অভিযোগ। আনহাতে পাপু ৰয় আৰু অমিত খাৰিয়াই তেওঁলোককহে মাৰপিট কৰা বুলি অভিযোগ উত্থাপন কৰিছে। ঘটনা সংক্ৰান্তত আৰক্ষীয়ে তদন্ত অভিযান চলাইছে। সমগ্ৰ ঘটনাৰ সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সদৌ অসম আদিবাসী ছাত্ৰ সন্থাই। অহা সপ্তাহত এক প্ৰতিবাদী কাৰ্যসূচী ঘোষণা কৰিছে সদৌ অসম আদিবাসী ছাত্ৰ সন্থাৰ বিষয়ববীয়ে। মৰাণ ৰাজচক্ৰৰ অন্তৰ্গত অভয়পুৰ বঙালীগাঁৱত চনুখাৰীয়া আৰু বাকাখাৰীয়াৰ নামত থকা মাটিৰ যোৱাকালি পাপু ৰয়, কৰ্মকাৰ আৰু অমিত খাৰিয়াই অবৈধভাৱে দখল কৰি ঘৰ বনাব লওঁতে চুনুখাৰিয়াৰ বোৱাৰী মীনাখাৰীয়া, তেখেতৰ নাতিয়েক আৰু ৰূপেশ খাৰীয়ে বাধা প্ৰদান কৰাত পাপু ৰয় আৰু অমিত ৰয়ে মীনাখাৰীয়াৰ তেখেতৰ ছোৱালীক মাৰপিট কৰে, মাৰপিট কৰি আহত কৰে। এই ঘটনাক আমি সদৌ অসম আদিবাসী ছাত্ৰ সন্থাই তীব্ৰ গৰিহণা দিছোঁ আৰু নাৰীৰ ওপৰত অত্যাচাৰ কৰা দোষী ব্যক্তিসকলক শীঘ্ৰে গ্ৰেপ্তাৰ কৰিবলৈ আমি সদৌ অসম আদিবাসী ছাত্ৰ সন্থাই দাবী জনাইছোঁ। আৰু চুনুখাৰীয়া, বাকাখাৰীয়াৰ যি 14 নং পটাৰ মাটি কেইবাজনো ব্যক্তি ক্ৰয় কৰিছে। আলী আকবৰে 2 কঠা মাটি ক্ৰয় কৰি এতিয়াও 3 কঠা 2 লোচা মাটি দখল কৰি আছে। কৈলাশ বেৰিয়াই 6 কঠা মাটি কিনা দেখাইছে, কিন্তু দখল কৰিছে প্ৰায় 8 কঠামান মাটি। তাৰপিছতে এই পাপু ৰয় বোলা ব্যক্তিজনো ভুৱা এটা চহী কৰি তেখেতৰ পুত্ৰ জেলত থকা সময়ত জামিনত উলিয়াই দিম বুলি ভুৱা এটা দলিলত চহী কৰি 2 কঠা মাটিৰ এটা দলিলত চহী কৰি দখল কৰিব বিচাৰিছিল। এই ঘটনাৰ সূত্ৰপাত কালি ইয়াৰ পৰাই হ'ল। তাতে যোৱাকালি আমাৰ আদিবাসী ছাত্ৰ সন্থাৰ বিষয়বীয়া এজন বাইৰ দেউতাই বিতুপন সোণোৱালৰ নামটো কালি কৈছে, কিন্তু বিতুপন সোণোৱালে কোনো ধৰণৰ তাত মাটি ক্ৰয় কৰা নাই আৰু অৰ্চনা সোণোৱালেও তাত মাটি ক্ৰয় কৰা নাই বুলি আমি ইতিমধ্যে তদন্ত কৰি গম পাইছোঁ। অৰ্চনা সোণোৱালৰ ল'ৰা অভিজিৎ আৰু যি মম্মী, তেখেতসকলে 1টা 1টা মাটি লিগেল হিচাপে লৈছে বুলি তেখেতসকলে আমাক অৱগত কৰিছে। ইয়াৰো তদন্ত এটা হওক আৰু তাত যিবিলাক খেলিমেলি হৈ আছে, চুনুখাৰীয়া আৰু বাকাখাৰীয়াৰ যি নিৰক্ষৰতাৰ সুযোগ লৈ কেইবাজনো ব্যক্তিক তাত তেখেতৰ মাটি অবৈধভাৱে দখল কৰি লৈছে, যেনেকুৱা আলি আকবৰে নিজেই দখল কৰি এটা মানে বেৰ লগাই লৈছে। গতিকে এজন নিৰক্ষৰ ব্যক্তিক ঠগ প্ৰবঞ্চনা কৰি এনেকুৱা অবৈধভাৱে মাটি দখল কৰা কাৰ্যক আমি নিন্দা কৰিছোঁ আৰু শীঘ্ৰে এই চক্ৰ বিষয়াৰ জৰিয়তে আমি তদন্ত এটা বিচাৰিছোঁ। আৰু ইতিমধ্যে আমি সদৌ অসম আদিবাসী ছাত্ৰ সন্থাই মৰাণ ৰাজচক্ৰ বিষয়াত আবেদন কৰিছোঁ। চুনুখাৰীয়া, বাকাখাৰীয়াৰ পৰিয়ালো ৰাজচক্ৰ বিষয়াত আবেদন কৰিছে। যোৱা 30 জুনত এই বিষয়ে আলোচনা হৈছিল, কিন্তু পাপুৰেও সঠিক তেওঁ মাটি কিনাৰ প্ৰমাণ পত্ৰ দাঙি ধৰিব নোৱাৰিলে। আলি আকবৰো সঠিক মাটি ৰোৱা প্ৰমাণ পত্ৰ দাঙি বা কেনেধৰণৰ তেওঁলোকে লেনদেন কৰিলে এই বিষয়ে তেওঁলোকে চক্ৰ বিষয়াৰ মানে অৱগত কৰিব নোৱাৰিলে বা দেখাব নোৱাৰিলে। চুনুখাৰী আৰু বাকাখাৰীৰ পৰিয়াল ইতিমধ্যে বিধায়ক ডাঙৰীকো অৱগত কৰিছে, ৰাজস্বৰ বিষয়কো তদন্ত অৱগত কৰিছে ইয়াৰ উচিত এটা ন্যায় পাবলৈ। গতিকে আমি সদৌ অসম আদিবাসী ছাত্ৰ সন্থায়ো এটা গোটেই বিষয়বিলাক সৰঞ্জমিন তদন্ত কৰিবলৈ আমি চক্ৰ বিষয়াক আহ্বান জনাইছোঁ। আৰু সেই এটা দুৰ্ভগীয়া পৰিয়ালটো নিৰক্ষৰতাৰ সুযোগ লৈ যিবিলাক ঠগ প্ৰবঞ্চনা কৰিছে সেইবিলাক এটা উচিত তদন্ত কৰি গোটেই বিষয়টো ন্যায় প্ৰদান কৰিবলৈ আমি সদৌ অসম আদিবাসী ছাত্ৰ সন্থা হৈ মৰাণ ৰাজচক্ৰ বিষয়া মহোদয়ে অনুৰোধ জনাইছোঁ। কি ক'ব মানে, আমি সদৌ অসম আদিবাসী ছাত্ৰ সন্থা হৈ আমি কিছুদিনৰ আগত 20 তাৰিখে আমি আলোচনা এখন বহিছিলোঁ আমাৰ চক্ৰ বিষয়া কাৰ্যালয়ত। আমি যিকেইজন চনুখাৰীয়াৰ
মৰা নৱপৰ বঙালী গাঁৱৰ নিৰ্বাসী সোণোখাৰীয়া তেওঁৰ মাটি সংক্ৰান্তত যিকেইজন ব্যক্তিয়ে মাটি লৈছে আমি আইনীভাৱে মাটি কেনেকুৱা লৈছে তেওঁলোকৰ সংক্ৰান্তত আমি মাননীয় আমাৰ মৰাণ ৰাজ্য চক্ৰ মহোদয়ালৈ আমি এখন আদিবাসী ছাত্ৰসন্থা হৈ আমি এখন লিখিত আকাৰে আমি দিছিলোঁ। সেই মৰ্মে চক্ৰ বিষয়া মহোদয়ে তেওঁলোকক শুনানি জাৰি কৰিছিলে আৰু এই শুনানিৰ জৰিয়তে তেওঁক প্ৰত্যেকজনক মাতিছিলে, মাতি তেওঁলোকক মানে সাক্ষাৎ লৈছিলে, শুনানিত লৈছিল, শুনানি গ্ৰহণ কৰিছিলে। আমি শুনানিত যেতিয়া মানে তেওঁলোকক মানে সাক্ষাৎকাৰত আমি লগতে আছিলে, আমি শুনিছিলোঁ তেওঁলোকে মাটি কিনাৰ কোনো মানে ডকুমেণ্ট শ্ব' কৰিব পৰা নাই আৰু পইচা মানে কেনেকুৱা দিছে সেইবিলাকৰো তেওঁলোকৰ একো তথ্য নাই। আমি কথা হ'ল আদিবাসী ছাত্ৰসন্থা হৈ কোনোবাই যদি মাটি এডোখৰ কোনোবাই লৈছে, ন্যায়ভাৱে মাটি এডোখৰ লৈছে, তাত আমাৰ ক'বলগীয়া একো আপত্তি নাই। কিন্তু আমাৰ জনগোষ্ঠীৰ যদি কোনোবাই মাটি যদি ঠগ প্ৰবঞ্চনা কৰি লয় তেতিয়াহ'লে আমি আদিবাসী ছাত্ৰসন্থা হৈ আমি মাত মাতি যামেই আৰু আমাৰ নিজৰ মানুহখিনিৰ কাৰণে আমি মাত মাতিমেই। তো কথা হ'ল আজি পাপু কৰ্মকাৰ, পাপু কৰ্মকাৰে এই সোণোখাৰীয়াৰ ল'ৰা কিছুদিনৰ আগত তেওঁ জেলত বন্দী হৈ আছিলে। সেই জেলত বন্দী হৈ থকা অৱস্থাত তেওঁক মই নিজেই আদিবাসী এজনৰ মানে হওঁ আৰু মই নিজেই মানে আদিবাসীসকলক মই সহায় কৰোঁ, এই বিনিময়ত তেওঁ এই জেলৰ পৰা ওলাই মানে কিছু পৰিমাণৰ টকা দি তেওঁ মানে এক কথা মাতি তেওঁ মানে এই সোণোখাৰীয়াৰ পৰা মানে তেওঁ লিখাই লয়। তো তেতিয়া সোণোখাৰীয়াই কৈছে আমিতো মাটি নিদিওঁ, কাৰণ মানে এই আমিতো মাটি বিক্ৰী কৰা নাই। সেই মৰ্মে এই সোণোখাৰীয়াই মাটি নিদিয়াতে মানে এই যে পাপু কৰ্মকাৰে বিভিন্ন ৰকমৰ মানে কু মানে কৰ্ম লৈ আৰু তেওঁলোকৰ পৰিয়ালৰ মাজত এটা ডাঙৰ ডাঙৰ বিভ্ৰান্তিৰ সৃষ্টি কৰি তেওঁলোকৰ আজি মানে আজিৰ তাৰিখত মানে কাজিয়াৰ এটা সৃষ্টি হ'ল। আমি মানে দুৰ্ভাগ্যজনক আৰু আমি দুখ প্ৰকাশ কৰিছোঁ আৰু যিকেইজন ব্যক্তিয়ে এই পৰিয়ালটোৰ মাজত কাজিয়া পেচাল লগাই আছে তেওঁক আমি গৰিহণা দিছোঁ আৰু প্ৰশাসনক আমি দাবী কৰিছোঁ যাতে উক্ত মানে এই কুচক্ৰান্ত চলোৱা ব্যক্তিজনক প্ৰশাসনে অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰিব লাগে। আৰু ইয়াত আৰু বাকীকেইজন আছে, এতিয়া অৰ্চনা সোণোৱাল, অৰ্চনা সোণোৱাল, অৰ্চনা সোণোৱালে এই সোণোখাৰীয়াই আমাক জনোৱা মতে যে বৃদ্ধ পেঞ্চন, বৃদ্ধ পেঞ্চন ওলাই দিয়াৰ নামত দলিলত এখন তেওঁ লিখা আনি আৰু তেওঁ দলিলত চহী কৰাই পাছত তেওঁ কৈছে যে এক কথা মাতি মোক দিব লাগিব, মই কিনা আছে, কোনো পইচা নিদিয়াকৈ এনেকুৱা মানে কাণ্ডবিলাক চলি আছে। তো আমি মাননীয় চক্ৰ বিষয়া মহোদয়ক আমি দাবী জনাইছোঁ আৰু অতি শীঘ্ৰে এইবিলাক যাতে সমস্যাবিলাক সমাধান কৰিব লাগে, লগতে আমি উপায়ুক্ত মহোদয়লৈ আমি আদিবাসী ছাত্ৰসন্থা হৈ আমি এক্সমাছ পত্ৰ এখন আমি প্ৰেৰণ কৰিম। লগতে অজগৰ আলী, অজগৰ আলীয়ে আকবৰ আলীয়ে আকবৰ আলীয়ে মাত্ৰ 2-3 হাজাৰমান টকা দি তেওঁ মানে 3 কঠা 2 লোচামান মাটি তেওঁ মানে জব্দ কৰি ৰাখিছে। এতিয়া আমি আদিবাসী ছাত্ৰসন্থা হৈ ৰাজ্য চক্ৰ মহোদয়ক আমি যেতিয়া লিখা আকাৰে আমি জনোৱাৰ লগে লগে এইবিলাক মানে ডিছক্ৰিপশ্যন হৈ আছে আৰু তদন্ত হৈ আছে। এই তদন্তৰ জৰিয়তে এতিয়া এই অজগৰ আলীয়ে 4 লাখ টকা দিম বুলি তেওঁ মানে নিজে মানে স্বীকাৰ কৰিছে। কাৰণ মানে আজি এক কঠা মাটিৰ 10-12 লাখ টকা আজি তেওঁ বলপূৰ্ব হিচাপে কাৰো মাটি দখল কৰি আজি তেওঁ কৈছে নিজে মাটি জমিদাৰ মালিক হিচাপে তেওঁ কৈছে যে মই এই 4 লাখ টকা দিম বুলি। আমি আদিবাসী ছাত্ৰসন্থা হওক তেওঁক মানে তীব্ৰ ভাষাৰে আমি গৰিহণা দিছোঁ আৰু সকীয়াই দিছোঁ, আপুনি সাৱধান হওক, কাৰণ লোকৰ মাটি বলপূৰ্ব হিচাপে জব্দ কৰি আপুনি কেতিয়াও হাত সাৰি যাব নোৱাৰিব, আইন আইনতকৈ কোনো ডাঙৰ হ'ব নোৱাৰিব। আৰু আমি প্ৰশাসনক দাবী জনাইছোঁ এই সোণোখাৰীয়াৰ 18 বিঘা মাটি তন্ন তন্নকৈ তদন্ত হ'ব লাগে।